নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজিৰ এটা নতুন ভিডিঅ'লৈ এই ভিডিঅ'টোত আপোনালোকক জনাম মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনাৰ বাবে ৰাজ্যিক কৰ্মচাৰীসকলৰ মাহিলী দৰমহাৰ পৰা কিমান টকাকৈ কটা যাব বা কাটি ৰখা হ'ব আপোনালোকে গম পাইছে যে যোৱা বছৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম চৰকাৰৰ ৰাজ্যিক কৰ্মচাৰীসকলৰ কাৰণে মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনা নামৰ এখন চিকিৎসা আঁচনি প্ৰৱৰ্তন কৰিছে এই চিকিৎসা আঁচনিৰ জৰিয়তে ৰাজ্যিক কৰ্মচাৰীসকলে চিকিৎসা সেৱাৰ সুবিধা লাভ কৰিব আৰু এই আঁচনিৰ ছাবস্ক্ৰিপশ্যন এমাউণ্ট হিচাপে কৰ্মচাৰীসকলৰ মাহিলী দৰমহাৰ পৰা কিছু ধন এই আঁচনিৰ বাবে কাটি ৰখা হ'ব যিদৰে ইঞ্চুৰেঞ্চ পলিচী এখন ক্ৰয় কৰিলে আমি প্ৰিমিয়াম দিবলগীয়া হয় ঠিক তেনেদৰে এই যোজনাৰ অৰ্থাৎ মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনাৰ সুবিধা লাভ কৰিবলৈ প্ৰতিজন ৰাজ্যিক কৰ্মচাৰীৰ দৰমহাৰ পৰা এই যোজনাৰ ছাবস্ক্ৰিপশ্যন এমাউণ্ট অথবা প্রিমিয়াম হিচাপে এক নিৰ্দিষ্ট ধনৰাশি কাটি ৰখা হ'ব এতিয়া হয়তো আপোনালোকৰ নিশ্চয়কৈ জানিবলৈ মন গৈছে যে আপোনালোকৰ মাহিলী দৰমহাৰ পৰা কিমান পৰিমাণৰ ধন এই যোজনাৰ বাবে কাটি ৰখা হ'ব এই যোজনাৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰাৰ প্ৰচেছ যোৱা বছৰৰ পৰা আৰম্ভ হৈছিল যদিও বৰ্তমানলৈকে এই যোজনাৰ বাবে কোনো ধৰণৰ ধনৰাশি কটা হোৱা নাছিল বা এই প্ৰক্ৰিয়া আৰম্ভ হোৱা নাছিল কিন্তু যোৱা পঁচিছ জানুৱাৰী দুহেজাৰ চৌব্বিছ তাৰিখে অসম চৰকাৰৰ বিত্ত বিভাগৰ ফালৰ পৰা এটা ডব্লিউ টি মেছেজ প্ৰেৰণ কৰা হৈছে আৰু এই মেছেজটোৰ জৰিয়তে জানুৱাৰী মাহৰ পৰা এই যোজনাৰ ছাবিপশ্যন এমাউণ্ট কৰ্মচাৰীৰ দৰমহাৰ পৰা ডিটেক্ট কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে এতিয়া নিশ্চিত ৰূপত জানুৱাৰী মাহৰ দৰমহাৰ পৰা প্রত্যেক মাহতে এক নিৰ্দিষ্ট ধনৰাশি আপোনালোকৰ দৰমহাৰ পৰা এই যোজনাৰ বাবে কটা যাব যদিহে আমি এই যোজনাৰ গাইডলাইনখন চাওঁ তেনেহ'লে দেখিম যে কৰ্মচাৰীসকলৰ গ্ৰেড অনুযায়ী বেলেগ বেলেগ ধনৰাশি এই যোজনাৰ ছাবস্ক্ৰিপশ্যন এমাউণ্ট হিচাপে ডিডাক্ট কৰা হ'ব সেই অনুসৰি অসম চৰকাৰৰ যিসকল প্ৰথম বর্গৰ কৰ্মচাৰী অথবা গ্ৰেড ওৱানৰ কৰ্মচাৰী আছে তেওঁলোকৰ দৰমহাৰ পৰা মাহিলী পাঁচশ টকাকৈ ডিডাক্ট কৰা হ'ব ঠিক সেইদৰে দ্বিতীয় বৰ্গৰ কৰ্মচাৰীসকলৰ দৰমহাৰ পৰা মাহিলী তিনিশ পঁচিশ টকাকৈ ডিডেক্ট কৰা হ'ব থাৰ্ড গ্ৰেড অৰ্থ তৃতীয় বৰ্গৰ কৰ্মচাৰীসকলৰ দৰমহাৰ পৰা মাহিলী দুশ পঁচিশ টকাকৈ আৰু ফৰ্থ গ্ৰেড বৰ্গৰ কৰ্মচাৰীসকলৰ দৰমহাৰ পৰা মাহিলী এশ পঁচিশ টকাকৈ এই যোজনাৰ বাবে ডিডেক্ট কৰা হ'ব ত' এতিয়া হয়তো নিশ্চয়কৈ আপোনালোকে গম পালে যে অসম চৰকাৰৰ ৰাজ্যিক কৰ্মচাৰীৰ চিকিৎসা আঁচনি মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনাৰ ছাবিপশ্যন এমাউণ্ট হিচাপে ৰাজ্যিক কৰ্মচাৰীসকলৰ মাহিলী দৰমহাৰ পৰা কিমান টকাকৈ কাটি ৰখা হ'ব আশা কৰিছোঁ আপোনালোকে এইখিনি কথা ভালদৰে বুজি পাইছে ভিডিঅ'টো নিশ্চয়কৈ আপোনালোকৰ কাৰণে যথেষ্ট উপযোগী হৈছে যদিহে উপযোগী হোৱা বুলি ভাবে তেনেহ'লে এই ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ